নমস্কাৰ মেথছ কেবি কে চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আজি আমি ক্লাছ টেনৰ হাৰ্ফিলি এক্সামৰ কামৰূপ ৰুৰেলৰ যিখন কুৱেশ্যনৰ পৰা অলৰেডি এক্সাম হৈ গ'ল সেই এক্সামৰ ছাইন্সৰ কুৱেশ্যনৰ পাৰখনো এম চি কিউ কৈ আমি ছলভ কৰিবলৈ আমি আগবাঢ়িছোঁ আৰু আমি প্ৰত্যেকটো চেপ্তাৰৰ প্ৰত্যেকটো ছাবজেক্টৰে চাওঁ হ'লেও আমি মেথছ আৰু ছাইন্সক বেছিকৈ গুৰুত্ব প্ৰদান কৰা হয় এই চেনেলৰ যোগেদি আমি তাৰ এম চি কিউবিলাক কৰি পেলাই আমি আপলোড কৰিছোঁ আৰু বিভিন্ন যোৱাবাৰৰ যিমান প্ৰিটেছ আছে প্ৰত্যেকখন ডিষ্ট্ৰিকৰে আমি কুৱেশ্যনৰ পৰা ছ'লভ কৰি পেলাই আমি ইয়াত আপলোড কৰিছোঁ আপোনালোকে এম চি কোখিনি চাব পাৰিব আৰু আহকচোন আজি আমাৰ এই কুৱেশ্যন পেপাৰখনৰ মাজলৈ আমি যাওঁ ইয়াতে প্ৰথম কুৱেশ্যনটো কি দি আছে চাওক উদ্ভিদৰ পাতৰ পৰা অন্য অংশলৈ খাদ্য কঢ়িওৱা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় বুলি কৈছে আৰু এইটো হৈছে আপোনাৰ স্থানান্তৰ প্ৰক্ৰিয়া বুলি কয় অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ চিটো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ তলৰ কোনটো খুদ্ৰান্ত তুলনামূলকভাৱে দীঘল বুলি কৈছে আৰু এইটো যদি আমি চাবলৈ যাওঁ এইটো কি হ'বগৈ অপশ্যন নাম্বাৰ চি হ'ব কাৰণ আমি চবে জানো যে গৰুৰ খুদ্ৰান্তটো চবতকৈ দীঘল আৰু ডাঙৰ হয় তে আমি গৰু হ'ব অপশ্যন নাম্বাৰ চি অ'কে আমি পিছৰ কুৱেশ্যন আগবাঢ়িছোঁ ইয়াত কৈছে যে স্তম্ভ একৰ সৈতে স্তম্ভ দুইটো মিলোৱাব দিছে আৰু বিক বাচিব দিছে এতিয়া চাওক যদিও মই এনেকুৱা কিছুমান কুৱেশ্যন আহে তেতিয়া আমি কিছুমান বুদ্ধি ইউজ কৰিব লাগিব আমি গোটেইকেইটা আনচাৰ জানিব লাগিব বুলি কথা নাইকিয়া আমি তাৰ পৰা কিছুমান নিৰ্দিষ্ট যিটো আমি চিয়'ৰ হয় সেই চিয়'ৰটো আমি জানি পেলাই আমি বাকীখিনি আনচাৰ আমি গম পাব পাৰোঁ একদম চিম্পুল কথাটো কেনেকুৱা চাওক ইয়াত কি কি আছে কৃত্ৰিম বিক্ৰ আছে টিপচিন আছে কিন্ম আছে আৰু হাৰ্ট আছে আৰু আমি প্ৰত্যেকেই জানো হাৰ্টে আমাক কি কৰে গোটেই বডিটোত আমাক কি কয় পাম্পিং কৰে পাম্পিং কৰি মানে গোটেই বডিটো আমাৰ চাৰ্কুলেট কৰাই থাকে ব্লাড দি চাৰ্কুলেট হওক বা বিভিন্ন আমাৰ যিখিনি বস্তুৰ প্ৰয়োজন হয় সেইবিলাক চাৰ্কুলেট কৰা থাকে আৰু হাৰ্টটোৱে যিহেতুকে পাম্পিং কৰি থাকে তে ইয়াক পাম কি বুলি ক'ব ইয়াত চাওকচোন আনচাৰ কি কি হ'ব পাৰে অবাদাছখন আমাৰ পামকল প্ৰটিনৰ পাচন ডায়ালিচিছ তে পামকল বুলি এটা ৱৰ্ডটো আছেনে নাই মানে অপশ্যন কি হ'বগৈ ডি টু হ'ব কিমান টু তে ডি টু ক'ত আছে চাওকচোন ডি থ্ৰী আছে ডি টু আছে ডি টু ওৱান আছে ডি ফ'ৰ আছে ডি টো আমি চিয়'ৰ হৈ গ'লোঁ অপশ্যন নাম্বাৰ বি আপুনি বেলেগকেইটা অপশ্যন চাব দৰকাৰী নাইকিয়া তেতিয়া আপুনি বি নম্বৰ অপশ্যন ঠিক কৰি দিয়ক আপোনাৰ আনচাৰটো শুদ্ধ হৈ যাব বাকীখিনি আপুনি চাবলৈ কোনো প্ৰয়োজনে নাইকিয়া ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দিছে চাওঁ তলৰ সমতুল্য সমীকৰণটো সুধি হৈছে আমাক যদি আমি সমতুল্য কৰিব লগা হয় তেনেহ'লে আমি কি কৰিব লাগিব ইয়াত চাওঁ বস্তুটো কেনেকুৱা হ'ব আমি ইয়াত কি কি প্ৰয়োজন দি দিবলগীয়া আছে ইয়াত চাওকচোন হাইড্ৰজেন এইটো এইটো চাগে কিমান আছে হাইড্ৰজেন হাইড্ৰজেন আছে এইফালে দুটা আছে এতিয়া ইয়াতো এইফালে কি আছেগৈ আপোনাৰ দুটা আছে এইফালে এটা তিনিটা হৈ আছে যদি মই এতিয়া মই টু এটা লগাই দিয়াৰ লগে লগে ইয়াত কি হৈ যাবগৈ ইয়াত দুটা হৈ গ'ল ইয়াত দুটা হৈ গ'ল চাৰিটা হৈ আছে এইটো চাইডে চাৰিটা হৈ আছে এইটো চাইডে কেনে হৈ আছে অকল আমাৰ কি হৈ আছে এড দুটা হৈ আছে চ' মই জেৰ' জেগাত দুই দি দিলোঁ এক্সৰ জেগাত টু দিলোঁ ৱাই জেগাত আমি জেৰ' জেগাত দিলোঁ টু দিলোঁ এতিয়া চাওকচোন টু আৰু লাষ্টত টু থকা কোনটো অপশ্যন আছে অপচন নাম্বাৰ ডি টো আছে অপচন নাম্বাৰ ডিটোৱে শুদ্ধ আপুনি ৱাই ডিটো তেনেহ'লে ওৱান হৈ যাব এতিয়া অট'মেটিক কিছুমান বস্তু আমি গম পোৱা যাব এতিয়া আমি যদি একশ জেগাত আমি টু বঢ়াই দিওঁছোঁ তেতিয়া আমি চাইছোঁ যে এ নম্বৰ অপশ্যনটো নহয় চি নম্বৰ অপশ্যন নহয় কাৰণ বি আৰু চিট আছে প্ৰথম এ টু টু লাষ্টত আমি চালোঁ যে লাষ্টত দুই বঢ়াব লগা হৈছে লাষ্টত দুই থকা কোন আছে অপচন নম্বৰ ডি আছে চ' অপশ্যন নম্বৰ ডিটোৱে আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ পিছৰ কুৱেশ্যনত কি দি আছে ছাৰ দীৰ্ঘ সময়ৰ বাবে চিলভাৰ ক্লৰাইড সূৰ্যপ্ৰহ ৰাখিলে মতিয়াৰ বৰণৰ হৈ পৰে কাৰণ এইটো কি হৈ যায় এইটো এটা উৰ্ধ পাতন বুলি কয় যেতিয়া বস্তুটো আমি যে তাত যেতিয়া সুধাৰ দৰে শুদ্ধপ্ৰহুৰ যেতিয়া পৰিব তাৰ পৰা কি হৈ যায় বস্তু উৰ্ধ পাতন হৈ পেলাই তাৰ কালাৰটো চেঞ্জ হয় আৰু ইয়াত অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বিটো আমাৰ ইয়াত শুদ্ধ হ'ব ঠিক আছে অপশ্যন নাম্বাৰ বিটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কৈছোলৈ আমি এবাৰ আগবাঢ়িছোঁ ইয়াত কৈছে কি যে চাওক অ'কে ইয়াত এটা বস্তু চাওক চৰি এক মিনিট আমি ইয়াত চাওক কোনটো হ'ব বুলি কোৱাৰ লগে লগে আমাৰ কি হ'বগৈ অপশ্যন কি হয়গৈ চাওক আমি ইয়াত কি কি পাম ভুলে গৈছিলে এটা বস্তু মই পিছৰ অপশ্যনটো মই দেখা নাছিলোঁ অ'কে এতিয়া মই পুনৰবাৰ আপোনাৰ এই কুৱেশ্যনটো মই এবাৰ ক্লিয়াৰ কৰিব বিচাৰিছোঁ দীৰ্ঘ সময়ৰ বাবে চিলভাৰ ক্ল'ৰাইড শূৰ্যৰ পোহৰত ৰাখিলে মতিয়াবৰণ হৈ পৰে কাৰণ চিলভাৰ ক্ল'ৰাইডৰ বিযোজন ঘটে ছৰি মই যদি আপোনাক উদ্বোধন বুলি কৈছিলোঁ ঘটনা বিযোজন ঘটি চিলভাৰ উৎপন্ন হয় অপশ্যন নাম্বাৰ এটো আমাৰ শুদ্ধ ঠিক আছে আমি পিছৰ তলৈ আহিলোঁ এতিয়া কি হ'বগৈ চিলভাৰ ক্ল'ৰাইডৰ পৰা ক্লৰিন গেছ বিযোজিত হয় মানে কি চাওক আৰু এই চি নম্বৰটো আমাক কি হৈছে প্ৰযোজিত হয় মানে আমাৰ এ শুদ্ধ হৈছিলে আৰু কি হৈছিলে চি শুদ্ধ হৈছে চি যেতিয়া শুদ্ধ হৈছে আমাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বি টো শুদ্ধ হ'ব মানে এ আৰু চি ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ তলৰ বিক্ৰিয়াটোৰ পৰা এক্স চিনাক্ত কৰিব দিছে আৰু এক্স চিনাক্ত কৰিব দিছে আৰু এইটো আমি সকলোৱে জানো ছ'ডিয়াম হাইড্ৰ কাৰ্বনেটক যদি আমি যদি হিট কৰোঁ তেতিয়া কি হ'বগৈ হাইড্ৰজেন গেছ আৰু কি কয় পানী উৎপন্ন হৈছে কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে আৰু কি হৈছে জানে ছ'ডিয়াম কাৰ্বনেট উৎপন্ন হয় ছ'ডিয়াম কাৰ্বনেট মানে এন এ টু চি অ' থ্ৰী এন এ টু চি অ' থ্ৰী আমি যদি চাবলৈ যাওঁ ক'ত আছেগৈ অপশ্যন নাম্বাৰ বিত আছে অ'কে আপোনালোকক আগতে বৰ বুদ্ধি শিকাই দিওঁ চাওক বুদ্ধিটো কেনেকুৱা হয় আপোনালোকে যদি নাজানে কোনটো ফৰ্ম হ'ব এটা কথা মনত ৰাখিব চাওক ইয়াত যিহেতুকে চি এল ক্ল'ৰিন নাইকিয়া চ' অপশ্যন নাম্বাৰ এ আৰু অপশ্যন নাম্বাৰ চি টোক উৎপন্ন হোৱা কোনো প্ৰশ্নই নুঠে হৈ গ'ল নেক্সট কথাটো চাওক ছ'ডিয়াম ইয়াত আছে দুটা হয়নে নেক্সট এক ছটাত কি আহিব লাগিব দুটা ছবি আমি আহিব লাগিব দুটা ছবি মানে কোন আছেনো অপশ্যন আমাৰ বি টোৱে আছে এতিয়া বিটোৱে শুদ্ধ হ'ব ডিটো কোনো কাৰণত নহয় তে ঠিক আছে বুজি পাইছোঁ কথাটো এতিয়া আমি নাজানেও কিছুমান আমি আনচাৰ আমি টিক্সত আমি কৰিব পাৰোঁ অ'কে আমি পিছৰ কষ্টটো আমি আগবাঢ়িছোঁ পৰ্যাপিত তালিকাত তলৰ কোনটো ধৰ্ম বৰ্গৰ পৰা এটাৰ পৰা তললৈ বাঢ়ে এইটো আপোনাক কি হ'বগৈ বস্তুটো চাওক পাৰমাণৱিক ব্যসাৰ এটা তলৰ পৰা তললৈ বাঢ়ে মানে কোন বাঢ়ে পাৰমাণৱিক ব্যাসাৰটো বাঢ়ে আমি জানো নহয় বৰগৰ পৰা তললৈ যেতিয়া আহিব ই সৰু হৈ গ'ল ডাঙৰ হৈ গ'ল ডাঙৰ হৈ গ'ল বাঢ়ি বাঢ়ি আহি থাকে পাৰমাণৱিক ব্যাসাৰটো বাঢ়ে মানে এক নম্বৰটো শুদ্ধ জেকেণ্ড কি হ'বগৈ আৰু যিমানে তললৈ নামিব সিহঁতে ধাতবীয় গুণটো সিহঁতৰ বৃদ্ধি পায় আমি জানো হৈ যায় কথাটো এতিয়া অপশ্যন নাম্বাৰ তিনিটো শুদ্ধ যুৰ্যতা সিহঁতে বাঢ়ি যায় সেইটো এটা বেলেগ বস্তু যুঁজতা কমিব পাৰে বাঢ়িব পাৰে কোনো কথা নাইকিয়া ইফেক্ট অফ ইলে নিউক্লিয়াৰ চাৰ্জ এইটো কোনো কথা নাইকিয়া এতিয়া অপশ্যন নাম্বাৰ ওৱান আৰু থ্ৰীটো শুদ্ধ হ'ব তাতে ওৱান আৰু থ্ৰি আছে ক'ত আছেগৈ অপশ্যন নাম্বাৰ বি আছে অ'কে আমি বি নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ তলৰ কোনটো হৰম'নক আমি জৰুৰীকালীন হৰম'ন হিচাপে আমি জনা যায় আৰু দিয়াকৈ জানো আমি জৰুৰীকালীন হৰমন হিচাপে আমি কাক কওঁগৈ এডিন এল এডিন এলিনক কওঁ আমি ঠিক আছে ইয়াত কি হ'বগৈ অপশ্যন নাম্বাৰ বি টো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যন আহিলোঁ তলৰ চাৰিটা মৌলৰ ইলেক্ট্ৰনৰ বিনাশ দিয়া হৈ আছে অ'কে ওৱান টু থ্ৰী এনেকৈ দিয়া হৈ আছে তাৰ কুৱেশ্যনটো কি কৈছে চাওক কুৱেশ্যনটো হৈছে এইবোৰৰ কোনটো একেটা পৰ্যায়ত থাকিব এটা বস্তু মনত ৰাখিব আমি একেটা পৰ্যায় বুলি কোৱাৰ লগে লগে তাৰ কি হ'ল আমি চেলকেইটা চাব লাগিব চেলকেইটা কেইটা চেলত আছে এতিয়া চাওঁ কথাটো কওক আমি একদম চিম্পুল কথা ইয়াত কেইটা চেল আছে তিনিটা চেল আছে ইয়াতকেইটা আছে তিনিটা ই তিনিটা ই তিনিটা ই কেইটা আছে চাৰিটা ইকেইটা আছে দুটা তেতিয়াহ'লে কোন দুটা মিল থাকিব তিনি তিনি মানে ওৱান আৰু থ্ৰী এতিয়া ওৱান আৰু থ্ৰী যদি মিলিবলগীয়া হয় তেতিয়া ওৱান আৰু থ্ৰী ক'ত আছে অপশ্যন নাম্বাৰ এইট আছে অপশ্যন নাম্বাৰ এটো শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ প্ৰশ্ন আমি আগবাঢ়িছোঁ সমতল লাভনৰ ফকাছয্য হৈছে সুধিছে আৰু সমতল লাভনৰ ফকাছটো আমি সকলোৱে জানো এইটো অসীমত হয় ঠিক আছে আৰু এনেই উত্তল লাপোনৰ কাৰণে বেলেগ হয় অৱতল লাপোনৰ কাৰণে বেলেগ হয় উত্তল লাবোনৰ কাৰণে কি হ'ব কয় ফকাছটো পজিটিভত হ'ব অৱতল লাভনৰ কাৰণে সি কি হয় নিগেটিভত হয় বস্তু তেনেকৈ আমাৰ বস্তুটো আগবাঢ়ে ঠিক আছে অ'কে আমি পিছৰ কুৱেশ্যনলৈ আগবাঢ়িছোঁ তলৰ কোনটো দি সংকৰ্ণৰ অনুপাত বুলি কৈছে আৰু ডিশংকৰণৰ অনুপাতটো এইটো মেক্সিমাম কুৱেশ্যনত অহা আমি দেখা পাওঁ ডিশংকৰণৰ আন্সাৰটো হ'ব কিমান এইটো এ টু মানে নাইন ইজ টু থ্ৰী ইজ টু ওৱান ইজ টু ওৱান ঠিক আছে এইটো আমি প্ৰত্যেকতে আমি দেখা পাওঁৱেই এই কুৱেশ্যনটো অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব নাইন ইচ টু থ্ৰী ইজ টু থ্ৰী ইজ টু ওৱান মানে অপচন নম্বৰ চি টো ইয়াত শুদ্ধ হ'ব অ'কে পিছৰ কুৱেশ্যনলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো হৈছে বাৰ নম্বৰ কুৱেশ্যনটো কৈছে স্তম্ভবোৰ মিলাব দিছে বেকিং চ'ডা অ'কে এতিয়া চাওক অলপ আগত মই আপোনাক যেতিয়া বুদ্ধিটা শিকাইছিলোঁ সেইমতে যদি আমি কামটো কৰিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ কি হ'বগৈ বস্তুটো আনচাৰটো শুদ্ধকৈ সোনকালে ওলাব এতিয়া চাব বস্তুটো কি হ'বগৈ আমি চিঞৰিটিটো বিচাৰিম প্ৰথমতে চিঞৰিটিটো কি আছে যে বেকিং চৌদা কাচ প্ৰস্তুতকৰণ এইবিলাক ব্লিচিং পাউদাৰ এইচ টু চিঅ'ল উৎপন্ন আছে কাপোৰ ধোৱা চৌদা অল্পনাশক ছ'ডিয়াম ক্ল'ৰেইড বিঞ্জিত এতিয়া চাওক আমি প্ৰথমতে আমি কি জানি আছোঁ যে আমি কি কৰে আমাৰ কি হ'বগৈ চাওক ছ'ডিয়াম ক্লোৰেইড ছ'ডিয়াম ক্লোৰেইডে কি কৰে সদায় আমাৰ কি জানে আমি হাইড্ৰজেন গেছ আৰু ক্ল'ৰিন গেছ উৎপন্ন হয় বুলি আমি জানো তেতিয়া আমি ডি টু অপশ্যনটো কিয় নহ'বগৈ টু চিয়'ৰ টো যদি চিয়'ৰ হৈ গ'ল আমি কি চাওক চাওঁ অপশ্যন নাম্বাৰ চি আৰু অপচন নাম্বাৰ ডিটো আমাৰ নহয় নহয় যদি হয় তেনেহ'লে আমাৰ কি হ'বগৈ চাওক এতিয়া আমি কমন প'ৰ্চন চাম এ টু থ্ৰী বুলি কৈছে মানে ই হৈ আছে থ্ৰী অঁ ক থাকি গ'ল কিমান বি আৰু চি ব্লিচিং পাউদাৰ আৰু কাপোৰ ধোৱা চৌটা দুইটা ব্লিচিং পাউদাৰ সদায় কি কৰে ব্লিচিং পাউদাৰ সদায় কি কৰে ব্লিচিং পাউদাৰ আমি সদায় কি কৰিব কৰাটো ইউজ কৰিব লাগে ব্লিচিং পাউদাৰ আমি সদায় কি কৰোঁগৈ কাচ প্ৰস্তুত কৰাৰ কাৰণে আমি ইউজ কৰিব পৰা যায় কাপোৰ ধোৱা চৌদা আমি কি কৰোঁ বিৰঞ্জিতকৰণ ন হেৰি কৰা হয় অ'কে তে অপশ্যন নম্বৰ কি হ'বগৈ আমাৰ অপশ্যনটো এ টু শুদ্ধ হ'ব আপোনাৰ এইটো অপশ্যন নম্বৰ এ শুদ্ধ হ'ব কি হ'বগৈ বি টু ফ'ৰ হ'ব বি ফ'ৰ হ'ব এইটো আৰু কি হ'বগৈ বস্তুটো কাপোৰৰ চ'ডাটো কি হ'বগৈ এইটো ঠিক আছে চি টু হৈ গ'লগৈ ওৱান আৰু এইটো এ টো বেকিং চ'দাটো হৈ গ'ল কিমান আমাৰ আপোনালোকে চিম্পুল কথা মই আকৌ একদম ক্লিয়াৰ কৰি দিছোঁ হেৰিটো একদম চিম্পুলকৈ চাওক বিচ বস্তুটো মই আকৌ খেলি মেলি হৈ গ'লগৈ অ'কে আকৌ মই কৈ দিছোঁ কথাটো যে এই বস্তুটো কি হৈ যাব চাওক আমি চিয়'ৰ যিটো চাব লাগে আমি চাওক বস্তু কি হয় ডি টু আমি টু হয় বুলি আমি চিয়'ৰ হয়নে ডি টু ক'ত আছে অপশ্যন নাম্বাৰ এ আৰু বিত আছে মানে চি আৰু ডি টো হৈ গ'ল কিয় নহৈ গ'ল নহয় তে নহয় যেতিয়া হৈ যাব তেতিয়া আমাৰ যেতিয়া চাব নেক্সট আমি চাওক এ আৰু থ্ৰীটো কমন আছে মানে এ টু থ্ৰি হ'ব সেইটো ঠিক আছে থাকি গ'ল কিমান ব্লিচিং পাউদাৰ আৰু কাপোৰ ধোৱা চৌতা আছে আচ্ছা ব্লিচিং পাউদাৰ আমি কি কৰোঁ যে আমি কিবা এটা বস্তু আমি হেৰি কি বুলি কয় নাশ কৰোঁ হয়নে নহয় এতিয়া নাশ কৰোঁ বা কিবা এটা বীজাণু নাশক কৰিব লাগে বি চি বা বিটো কেনেকুৱা ফ'ৰ হ'ব এতিয়া বি ফ'ৰ ক'ত আছে অপশ্যন নম্বৰ এ খতম অপচন নাম্বাৰ এটোৱে আমাৰ কি হ'ব শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কৌশললৈ আমি আগবাঢ়িছোঁ ইয়াত কি দি আছে চাওক তলৰ কোমটো এচিডৰ তীব্ৰতা বৰ্ধিত ক্ৰমত সজোৱা হয় বুলি কৈছে আৰু এইটো কি হ'বগৈ আমি এটা বস্তু জানো চাওক এচিডৰ তীব্ৰতা একদম মেইন কিং যাক ৰজা বুলি কওঁ আৰু সেই ৰজা যোৱাটো হৈছে ছালফিউৰিগ এই টু এছ অ' ফ'ৰ তাক আমি ৰজা বুলি কওঁ তে অবভিয়াচলি সি কি হ'বগৈ ডাঙৰ হ'ব লাগিব ছালফিকেশ্যন চবতে ডাঙৰ হ'ব লাগিব তে ইয়াত ডাঙৰ হৈ যাব ক'ত আছে তাত আছে আৰু ইয়াত আছে বাকী মানে আমাৰ অপশ্যন নম্বৰ বি আৰু অপচন নম্বৰ ডি কোনো কাৰণত নহয় থাকি গ'ল কিন্তু এ আৰু চি থাকিলে আৰু এটা কথাটো চাওক পানীটো আমি চবেই খাই থাকোঁ ত' তাত এচিড কি আছে এচিড প্ৰায় নাইকিয়া হয়নে নহয় কথাটো যে পানী প্ৰায় নাইকিয়া মানে কি একদম ল' তে ল' থাকিবলৈ হ'লে কোনটো হ'ব লাগিব অপশ্যন নাম্বাৰ এ শুদ্ধ হ'ব লাগিব অপশ্যন নাম্বাৰ চিটো হ'ব নোৱাৰে ঠিক আছে তে অপশ্যন নাম্বাৰ আমাৰ এটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কৈছে শিশু এজনৰ চকু পৰীক্ষা কৰাৰ পিছত চকু পৰীক্ষকে তলত দিয়া ধৰণে লেন্সযুক্ত চশমা ব্যৱহাৰ কৰাৰ পৰামৰ্শ দিলে তে এতিয়া বাওঁ চকুটো দিছে প্লাছ ওৱান পইণ্ট ফাইভ ডি আৰু ৰাইট সোঁ চকুটো দিছে কিমান টু ডি হৈছে এতিয়া শিশুজনে ভোগা বিগাৰটো কি হ'ব খুজিছে এতিয়া চা কথাটো এনে কেনেকুৱা হৈছে বস্তুটো আমাক প্লাছত আছে প্লাছত কোনে কৰে প্লাছত অবতল লেন্স হয় অবতল লেন্স কেতিয়া ইউজ হয় এতিয়া দূৰ দৃষ্টিগ্ৰস্ততা হয় মানে আঁতৰ বস্তুটো ভাসি ভালকৈ নেদেখে ওচৰ বস্তু ভালকৈ দেখে আৰু এতিয়া কি হ'বগৈ তেনেহ'লে এতিয়া অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বিটো শুদ্ধ হ'ব ঠিক আছে অ'কে আৰু ইয়াৰ কাৰণে কি হয় অৱতল লেন্স ইউজ কৰা হয়নে নিগেটিভ হ'লে উত্তৰ লেন্স হ'ব অ'কে আমি নেক্সট কুৱেশ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ তলৰ কোনটো যোৰা সমবিত্তিক অংগ বুলি কোৱা হয় আৰু এইটো আমি এইটো প্ৰায় কুৱেশ্যনৰ অহা আমি দেখা পাওঁ এইটো হৈছে আপোনাৰ অপশ্যন নাম্বাৰ এটো শুদ্ধ হ'ব পাৰ আৰু বাদুলি দেউকা হ'ব আৰু কি বুলি কয় সমবৃত্তি অংগ সমহস্ত অংগ এইটোৰ এটা কনচেপ্টটো এইটো আহেই প্ৰায় আহে অ'কে আমি নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো কি দিয়া আছে ছাৰ অ'কে টুৱেণ্টি চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতৰ লেন্স এখনক লৈ শৰ্মাই এটা পৰীক্ষা কৰিলে তেখেতৰ লেন্সখনৰ সন্মুখত ত্ৰিছ ছেনিমাৰীৰ দূৰত্ব এটা লক্ষ্যবস্তু ৰাখিলে এই ক্ষেত্ৰত প্ৰতিবিম্বক ক'ত গঠন হ'ব ঘটিছে এতিয়া বস্তুটো কেনেকুৱা হয় তাক ফ'কাছ দৈৰ্ঘ্যৰ অৱতৰ লেন্স বুলি কৈছে অৱতৰ লেন্সৰ ফ'কাছ দৈৰ্ঘৰ হেৰি ভেলিউটো কিমান হয় সদায় নিগেটিভত হয় তেওঁ সেই আহিব তেৱেণ্টি গ'ল ফ'কাছ দৈৰ্ঘ্য এফ লেন্সৰ সন্মুখত ইমান দুটা লক্ষ্য সেইটো হ'ল ইউ তে আমি যদি ইউ আৰু ভি আমাৰ যিটো ফৰ্মুলা আছে ওৱান বাই ভি প্লা লেন্স বুলি কৈছে ন তে ওৱান বাই ভি মাইনাছ ওৱান বাই ইউ ইউকুলটো কেনে হ'বগৈ ওৱান বাই এফ এই ফৰ্মুল আমি যদি চল্ভ কৰি চাওঁ তে আমাৰ আনচাৰটো কেনে নলবে জানেনে আনচাৰটো হ'ব আমাৰ অপশ্যন নাম্বাৰ বি মানে ষোল্ল নম্বৰ কুৱেশ্যনৰ আমাৰ আনচাৰটো কেনে হ'বগৈ অপশ্যন নাম্বাৰ বি হ'ব লেন্সৰ সন্মুখত বাৰ চেণ্টিমিটাৰ দূৰত্বত অ'কে আমি এইটো মেথছটো কৰিছিলে আমি গম পাম অ'কে নেক্সট কুৱেশ্যন আগবাঢ়িলোঁ সূৰ্যৰ শক্তি উৎস হৈছে কিমান সদৃশ এতিয়া চাওক দুয়োটা বস্তুৱে এইটো আপোনালোকৰ কিতাপৰ পিছফালে থকা এটা কুৱেশ্যন এম চি কিউ আৰু আপোনালোকে কি জানে প্ৰত্যেকৰে কিতাপৰ লাষ্টত আমাৰ কিছুমান এম চি কিউ আছে চাৰি পাঁচটাকৈ প্ৰত্যেকটো চেপ্তাৰটো এম চি কিউ আছে আৰু আপোনালোকে সেইখিনি কৰিব ট্ৰাই কৰিব সেইখিনি কৰিলে আপোনাৰ কি হ'বগৈ মেক্সিমাম পৰীক্ষাত টেন টু ফিফটিন টাইম এম চিকো চাগে তাৰ পৰাই আহিব চ' আপোনালোকে সেইখিনি বস্তু ফ'ল' কৰাটো মানে মই আপোনালোকক এডভাইজ কৰোঁ অ'কে এতিয়া চাওক সূৰ্য শক্তিৰ উৎস হৈছে কি সুধিছে এতিয়া চাওক কনফিউজনটো কণ হয় ক'ত হ'বগৈ নিউক্লিয় ফিউজন নে নিউক্লিয় ফিউজন মানে নিউ নিউক্লিয় বিযোজন নে নিউক্লিয় সংযোজন নিউক্লিয় সংযোজন হ'ব আনচাৰটো এতিয়া অপশ্যনটো হৈছে নিউক্লিয় সংযোজন কাৰণ সূৰ্য শক্তিও চাওক সূৰ্য শক্তিটো কি কৰে চ'লাৰটোৱে কি কয় সূৰ্য শক্তিটো আনে আনি পেলাই সি মিক্স কৰে সংযোজন কৰে এক লগ কৰে তেতিয়াহে সি চ'লাৰটো চলিব সংযোজন ছ' কি হ'ব কয় অপশ্যন নাম্বাৰ ডি অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ জৈৱ গেছৰ মুখ্য উপাদানটো কি বুলি খুলিছে আৰু এইটো আমি সকলোৱে জানো এইটো বেলেগ একদম কুৱেশ্যন নাই এইটো হৈছে মিথেন অ'কে এইটো হৈ যাব মিথেন ঠিক আছে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ সূৰ্যৰ অৱস্থান অনুসৰি সূৰ্যৰ ফুলৰ সূৰ্যমুখী ফুলৰ গতিৰ কাৰণ হৈছে এই চাওক এই বস্তুটো কেনেকুৱা হ'ব ঊনৈশতম কুৱেশ্যনটো এইটো আমি পুহিছোঁ নহয় আমি পোহৰাণুবেগী জলানুবেগী পঢ়িছোঁ নহয় এতিয়া চাওক সূৰ্য পোহৰে কি কয় জানানে আৰু সূৰ্যমুখী ফুল পাই কি কয় সূৰ্যটো যিফালে মুভ কৰি থাকে আৰু সূৰ্য এই ফুল পায় বেলি ফুল পায়হেও মানে সূৰ্যমুখী ফুল পায়ো কি কৰিব এই পোহৰটোৰ লগে লগে সিও তাক লগে লগে মুভ কৰা আৰম্ভ কৰে আৰু সেই মুভ কৰে কাৰণে তাক কি বুলি ক'ব পোহৰাণুবেগী বুলি ক'ব পোহৰাণ বেগী বুলি ক'ব মানে অপশ্যন নাম্বাৰ কি হ'বগৈ ঊনৈছটো এ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দি আছে চাওক তলৰ কোনটো প্ৰতিপ ধনৰ উপাদানসমূহৰ শুদ্ধ কম বুলি সুধিছে এতিয়া শুদ্ধ কম বুলি কোৱাৰ লগে লগে বস্তুটো কি হয় গৈ এতিয়া আমি শুদ্ধ কম কি হয় আমি প্ৰথমতে কি হয় এটা সংগ্ৰাহকে আমাক কালেক্ট কৰে আমি প্ৰথমতে আমি নিজৰ কনচেপ্টটো ক্লিয়াৰ কৰোঁ সংগ্ৰাহকে কালেক্ট কৰিব কৈ পেশীটোত সোমাব তাৰপৰা কি হয় আজ্ঞাবাহী নিউৰণবিলাকে আমাক কি কৰিব সংজ্ঞাবাহীবিলাকে আমাক সংজ্ঞা দিব যে এইটো অমুক হৈছে এতিয়া আজ্ঞাবাহী নিউৰনে আজ্ঞা কৰিব এতিয়া ইষ্টাৰ্ণ ৰোডেচৰ কাম কৰিব একদম চিম্পুল কথাটো চাওক আমাৰ বোলে মহে এটা কাম হৈছে মহ এটা কামৰ লগে লগে আমি কিয় মহটোৱে কামুৰিছে কামোৱাৰ লগে লগে আমাৰ কিয় স্নাইবিলাকে গৈ পেলাই শংকা কালেক্ট কৰিলে কালেক্ট কৰি আমাক আমাৰ পেশীটোক ক'লে এইটো কামুৰি আছে লগে লগে আমি কি কৰিলোঁ ব্ৰেইনক ক'লে ব্ৰেইনৰ ব্ৰেইনৰ শংকাৰ বাহিৰে কি কৰিলে লগে লগে এতিয়া এইটো মহে কামুৰিছে দুই ঘপকৈ সাপ চাফ হয় আমি দলিয়াই দিম বা বেলেগ কিবা হ'লে আমি দলিয়াই দিম বা আমি মহ হৈছে অঁ এইটো মহে আজ্ঞা এতিয়া আজ্ঞা কি কৰিব তেতিয়া কি কৰিব ব্ৰেইনে ক'ব যে জাষ্ট মাৰি দিয়ে বা কেতিয়াবা এনেকৈ তাক ফুৱাই দিয়ে কিন্তু আমি এনেকৈ মহটো চাই পেলাই আমি এনেকৈ ফুৱাই দিওঁ নহয় হয়নে তেতিয়া সেইটো আজ্ঞা কৰে মানে আজ্ঞা কৰাৰ পাছত কি হওক এটা স্নায়ু আমি কি কৰিব হয় আমি তাক হাতেদি মাৰিম নহয় তাক আমি মুখেদি ফু বুলি কৈ তাক উৰাই দিম যিটো কৰোঁ মানে সেই বস্তুটো হয় ঠিক আছে এতিয়া চাওঁ কথাটো কেনেকৈ এতিয়া আমি ইয়াত অপশ্যনত চাম অপশ্যনত কি আছেগৈ সংজ্ঞা হওক পেশী সংজ্ঞাবাহী আজ্ঞাবাহী আৰু স্নায়ু একদম কুৱেশ্যনটো একদম চিম্পুলে হৈ আছে অপশ্যন নাম্বাৰ আমাৰ এইটো শুদ্ধ হ'ব তে বিছ নম্বৰটো আমাৰ কি হ'বগৈ এ শুদ্ধ হ'ব বাকীখিনি আমি চাবলৈ প্ৰয়োজনীয় নাইকিয়া বাকীখিনি আমি এতিয়া চাই পেলাই এনেই টাইমটো ৱেষ্ট নকৰোঁ আমি আপোনালোকে চাই ল'ব আপশ্যন নাম্বাৰ আমি এইটো আমি শুদ্ধ হ'ব কাৰণ যিহেতুকে মই যিটো কাহিনী কৰিছিলোঁ আপোনালোকক এই সেই কাহিনীটো মানে চাই দিলে আপুনি গোটেই গম পাই যাব ঠিক আছে অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ বংশগতি পিতৃ বুলি আমি কাক কোৱা হয় সুধিছে বংশগতি পিতৃ বুলি আমি সকলোৱে জানো এইটো একদম বেলেগ কোনো কোনো নহয় এইটো হৈছে আমাৰ মেণ্ডেল ককাইদেউ হয়নে মেণ্ডেল ককাইদেউ হয় আৰু মেণ্ডেলহে গোটেইখন মানে বংশগতী গোটেই জিন টিন কিবা কিবি অগৰম বগৰং গোটেই সপোৱা কাম কৰিছিলে ঠিক আছে এইটো আমাৰ একদম মেণ্ডেল ককাইদেউ মেণ্ডেল খুড়া আৰু আমাৰ অপশ্যন নাম্বাৰ বি ঠিক আছে অ'কে নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ টুৱেণ্টি টু নাম্বাৰ কুৱেশ্যনটোলৈ মস্তিষ্কৰ কোনবোৰ অংশই ৰক্তচাপ নিয়ন্ত্ৰণ কৰে আৰু এটা বস্তু চাব ৰক্তচাপ হওক বা আমাৰ টেম্পেৰেচাৰ নিয়ন্ত্ৰণ কৰা হওক সেইটো বেলেগে নকৰে একদম এটাই মানুহে কৰে কোনে কৰিব সেইটো মেজুলাই কৰে আৰু মেজুলা য'ত থাকিব সেইটো অনুসাবোৰ দি দিলে হ'ব এতিয়া মেজুলা বুলি ক'লে এতিয়া ক'ত আপ মেজুলা ক'ত আছে অশ্বন নাম্বাৰ দি আছে দি অশ্বন নম্বৰ দি হ'ব ইয়াত মেজুলা তাৰপৰা পঞ্চ চেৰিবেলাম চব এইবিলাক আহি যাব আৰু মেইন হৈছে মা মেইন মানুহটো হৈছে মেজুলা মেজুলাই গোটেই আমাৰ বডিটোৰ টেম্পেৰেচাৰ হওক কি বুলি কয় ৰক্তচাপ হওক সেইবিলাক বস্তু কণ্ট্ৰলত ৰাখে মানে ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িলোঁ মানুহৰ চকুটোৰ নিকট বিন্দুটো হৈছে এতিয়া চা নিকট বিন্দু আমি চবেই জানো টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ ইয়াত এখন কিডিকেলকৈ দিছে টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ বুলি আমি চবেই জানো অকে ইয়াত ছাৰ ইয়াত চেণ্টিমিটাৰ বুলি কোনো মেনচনে নেকি আৰু যিটো চি নম্বৰ অপশ্যনটো মেনচন আছে চ' জিৰ' পইণ্ট টু ফাইভ চেণ্টিমিটাৰ বুলিয়ে কৈছে চ' সেইকাৰণে চাব আপোনালোকে অকণ এলাৰ্ট থাকিব যে টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ মই এতিয়া চাওক যিহেতুকে চব মিলিমিটাৰত আছে চ' কি হ'ব মানে কনভাৰ্ট কৰি মিলিমিটাৰ কেনে হ'ব টু ফিফটি মিলিমিটাৰ কাৰণ দহ মিলিমিটাৰ এক চেণ্টিমিটাৰ আমি জানো যে টু ফিফটি মিলিমিটাৰ যে অপশ্যন নম্বৰ কি হ'বগৈ ডিটো শুদ্ধ হ'ব আৰু কেতিয়া কেতিয়াবা কি কৰে জানে আমি তাক তাক চেঞ্জ কৰা চেন কেতিয়াবা মিটাৰত কনভাৰ্ট কৰি থৈ দিয়া এতিয়া এশ চেণ্টিমিটাৰ এক মিটাৰ চ' টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ মানে কেনে হ'ব জিৰ' পইণ্ট টু ফাইভ মিটাৰ কেতিয়াবা এনেকৈ দি দিয়ে দেই আপোনালোকে চাব অপশ্যনটো জিৰ' পইণ্ট টু ফাইভ মিটাৰ বুলিও কেতিয়াবা দি থৈ দিয়ে চ' আপোনালোকে সেই বস্তুটো চাই পেলাই কনভাৰ্ট কৰি ল'লে ইজি হয় অ'কে আৰু ইনে জেনেৰেলি কি হয় টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ অ'কে ঠিক আছে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ এটা বগা পোহৰক কাছৰ পিজমৰ ওপৰত ৰাখিলে কমকৈ বিচ্ৰুত হোৱা ৰংটো হৈছে কিমান সুধিছে আৰু এইটো আপোনাৰ কি চিম্পুল কথা এইটো আমি কমকৈ যিটো বস্তু হৈছে কমকৈ বিচ্ৰুত হোৱা ৰংটো কি হ'ব সুধিছে কমকৈ মানে লিষ্ট ডিভাইডেড কালাৰটো কি হ'বগৈ বস্তুটো এইটো কি হয় আপোনালোকে মোক কমেণ্টত কমেণ্ট কৰি জনাবচোন বাৰু তেতিয়া কি হ'ব এইটো ৰঙা হোৱাতে এটা চান্সটো বেছি আছে ৰঙাই হয় আচলতে মই কৈ দিলোঁ আপোনালোকৰ আনচাৰটো তে ৰঙা হ'ব ইয়াতে অপশ্যন নাম্বাৰ কি হ'বগৈ চিটো শুদ্ধ হ'ব ঠিক আছে আৰু ৰঙা ৰঙৰ কম্পনাংকটো বহুত হাই লেভেল হয় সেই বিচ্ছুৰিত কমকৈ হ'ব কিন্তু কম্পনাংকটো বহুত হাই হয় আৰু যিটো কাৰণে সি একদম বহুত দূৰলৈ গুচি যায় যিটো বস্তু আমি সেইকাৰণে তাকে আমি কি কয় ইয়াৰ সূৰ্যৰ সূৰ্যোদয় আৰু সূৰ্যাস্তম আমি ৰঙা দেখা পাওঁ বা কি হয় যে বস্তু আমি ডেঞ্জাৰ কালাৰবিলাকো আমি কি কৰোঁ ৰঙা বুলি কওঁ হয় নাই সেইটো কাৰণে তাক হাই লেভেলত সেই কম্পনাংগ থাকে কাৰণে ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ এই বিক্ৰিয়াটো তলৰ কোনটো বিক্ৰিয়া উদাহৰণ বুলি সুধিছে পি বি চি ইউ চি এল টি পি বি চি এল টু আৰু চি ইউ এইটোৱে একদম চিম্পুল কথা চাব এইটো হৈছে অপসৰণ বিক্ৰিয়া অপসাৰণ বিক্ৰিয়া সংযম বিক্ৰিয়া এটা কনচেপ্ট আছে একদম চিম্পুল চাব সংযোজন বিক্ৰিয়া ডেট মিনছ কি যে দুটা বস্তু আছে আৰু ইয়াক কি হৈছেগৈ এটা বস্তু হৈছে মানে আপোনালোকৰ ঘৰত কি কৈছে চাউল আনিলে দালি আনিলে খিচিৰি বনাই দিলে চ' কি হৈ গ'লগৈ খিচিৰি এটা হৈ গ'লনে নাই দুটা বস্তু মিলি পেলাই চ' ই সংযোজন সংযোগ হৈছে অ'কে আৰু নেক্সট কথাটো হৈছে অপসৰণ অপসৰণটোৰ পৰা মই কৈ আছোঁ মই বিযোজনটো কৈ লওঁ বিযোজনটো হৈছে এটা বস্তু আছে তাৰপৰা আপোনাৰ কি কয় তাক ভাঙি পেলালে হৈ গ'ল ঠিক হয়নে ভাঙি পেলালে মানে কি হ'ল আপোনালোকে এটা ধৰি লওক আপেল এটা আনিলে আনিবলৈ ধৰি লওক দুই ককাই ভাই মেলি কি কৈছে ভকাই খাইছে এফাল তই খাই এফাল মই খাওঁ ভাঙি পেলালে নাই এটা বস্তুৰ পৰা আপোনালোকে ভাঙিছে দুটা তিনিটা বস্তু হৈছে চ' সেই বস্তুকেনে কি হ'বগৈ ই অপচন নাম্বাৰ চিটো হ'ব অঁ অপচন নাম্বাৰ চিটো কি হ'বগৈ বিযোজন ঠিক আছে নেক্সট মই আনচাৰটো কোৱা নাই যেতিয়ালৈকে মই কথাটো বুজাইহে আছোঁ অ'কে নেক্সট আছে অপসৰণ অপসৰণ বস্তুটো কেনেকুৱা জানেনে অপসৰণ হৈছে কোনো এটা বস্তু একদম চিম্পুল কথাটো চাব আপুনিয়ে আৰু বোলে আপোনাৰ মায়ে কোনোবা এখন বিয়া লৈ গ'ল ত' আপোনাৰ লগৰ এটা ফ্ৰেণ্ড ফ্ৰেণ্ড এটা আহি গ'ল লগে লগে ফ্ৰেণ্ড আহে কি কয় আপুনি মাক আৰু এই দিলে দি পেলাই আপুনি ফ্ৰেণ্ডটোৰ লগত এক্সট্ৰা হৈ যাব নেযায় এই দুটাৰ পৰা এই চলিছোনে আঁতৰি পেলাই সি ইয়াক লৈ ল'লে নে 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 ল'লে কি হৈ গ'ল সেইকাৰণে আপুনি দুটা দুটা হৈ গ'ল আৰু তোমাৰ মা এক্সট্ৰা হৈ গ'ল এই বস্তুটো হৈছে অপসৰণ বিক্ৰিয়া মানে তুমি তোমাৰ বন্ধুত্ব একবাৰে তোমাৰ মা আৰু তোমাৰ বণ্ডিংটোক ভাঙি দিলে ভাঙি তোমাক আঁতৰালৈ গুচি আহিলে সেইটো হৈ গ'ল অপসৰণ বিক্ৰিয়া আৰু দি অপসৰণ বিক্ৰিয়াটো কেনেকুৱা হয় এতিয়া চাব যদি কি হয় আপুনি আৰু আপোনাৰ মা বিয়ালৈ গৈছে আপোনাৰ ফ্ৰেণ্ড আৰু আপোনাৰ ফ্ৰেণ্ডৰ মাকে বিয়ালৈ গৈছে যেতিয়া বিয়াকৈ ঘৰত লগ পাব তেতিয়া কি হ'ব আপুনি আপোনাৰ ফ্ৰেণ্ডৰ লগত এক্সট্ৰা হৈ গ'ল আহি পেলাই আপোনালোকে কি কৰি লওক আপোনাৰ মা দুজনেই কৰিব এক্সট্ৰা হৈ পেলাই আকৌ থুমথুমকৈ বহি পেলাই লেকচাৰ মাৰি আছে হয়নে নহয় এইটো হয় নহয় বিৰ এনিমেল মা বুলি কয় যে হয় নাই থমথুমকৈ বহি এইটো লেকচাৰ মাৰি আছে ত' সেই বস্তুটো কি হ'ব এইটো হ'ল ডি অপাৰশ্যন বিক্ৰী মানে দুটা চলিউচনক আমি ব্ৰেক কৰিছোঁ এইটো ডি অপাৰশ্যন বিখ্যা এতিয়া আমি কুৱেশ্যনটোলৈ আহোঁ এতিয়া আমাৰ ইয়াত ছাৰ কুৱেশ্যন আমাক কি কৈ আছে আপোনালোকেতো আনচাৰটো অলৰেডি চাই গম পাইয়ে গৈছে কোনটো হ'ব এটা বস্তু মানে ফ্ৰেণ্ডটো এইটো চি ইউ হ'ল তুমি চি অলা চি অল টু চি এল টু হৈছে তোমাৰ মা এক্সট্ৰা হৈ পেলাই কি হ'লগৈ এইফালে মাক এক্সট্ৰা কৰিলে এইফালে তুমি ফ্ৰেণ্ড চাৰ্ক তুমি বহি আছা এতিয়া কোনটো হ'ব এতিয়া অপশ্যন নম্বৰ বি টো শুদ্ধ হ'ব অ'কে আমি পিছৰ কৈছা আগবাঢ়িছোঁ টুৱেণ্টি ছিক্স নম্বৰটো টুৱেণ্টি ছিক্স নম্বৰটো কি হ'বগৈ দিয়া চাগে লোৰ খৰি ভ্ৰমণক মামৰ ধৰা বুলি কোৱা হয় অ'কে তাৰ নেক্সট নেক্সট কৈছে কি লু লোৰ খৰিসমণ পানী আৰু বায়ুৰ উপস্থিতি সংঘটিত হয় অ'কে এতিয়া চাব কথাটো কেনেকুৱা আমি খৰি সমন যেতিয়া হ'ব সেই কি হয় মামুই ধৰা বুলি কয় এইটো সঁচা কথা আমি ৰঙ ৰঙা ৰঙে চামনি উঠে চামনিবিলাক আমি একে এৰুৱাই দিলে এৰাই এৰাই গৈ থাকে না সেইটো কি বুলি কয় খৰি ভোমন বুলি কয় মানে এইটো শুদ্ধ ছেকেণ্ড কৈছে কি যে পানী আৰু বায়ুৰ উপস্থিতি হয় য়েছ আপুনি কি জানে চলি আপুনি এয়া কি বুলি কয় লোহাৰৰ কিবা এটা বস্তু মানে বাঁহীত এৰাই থৈ দিছে এতিয়া কি হ'বগৈ তেতিয়া পায় পায়ো পৰিব পানী পৰিব পায়ুৱেক ৰিয়েকশ্যন কৰিব লাহে লাহে সি এই বামুৰে ধৰ্ম কৰিব মানে এইটো চাওক এইটো শুদ্ধ এতিয়াই চাওক কথাটো কেনেকুৱা এই দুয়োটাৰ এই যুক্তি এ টু যুক্তি আৰৰ লগত ৰিলেশ্যন আছেনে নাই চাওক ৰিলেশ্যন যদি আছে তেনেহ'লে কি হ'বগৈ ই বাখ্যা কৰে এতিয়া চাওক কথাটো কেনেকুৱা ইয়াত এ আৰু বি অৰ্চনৰ কেনেকুৱা আছে চাওক এ আৰু আৰ দুয়োটাই শুদ্ধ এ আৰু আৰ দুয়োটাই শুদ্ধ বাট কি আছে আৰ হৈছে এই বাখ্যা আৰ আৰ হৈছে এই ব্যাখ্যাখ্যা নহয় হৈছে এতিয়া চাওক যিহেতুকে আমাৰ আৰ টু এৰ লিংক আছে চ' কি হ'বগৈ ব্যাখ্যা হয় মানে অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িলোঁ মস্তিষ্কটোক কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ বুলি জনা যায় অ'কে জনা যায় অ'কে ছেকেণ্ড কি কৈছে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ ঐচিক কাৰ্য নিয়ন্ত্ৰণ আৰু পৰিচালনা কৰে য়েছ এতিয়া চাব কথাটো মস্তিষ্কটো আমাৰ ব্ৰেইনটোৱে হৈছে আমাৰ মেইন বস্তু আৰু তাক গোনে কি কৰে আমাৰ চেণ্ট্ৰেল যিবিলাক স্নায়ু নাৰ্ভ থাকে সেই নাৰ্ভবিলাকে তাক কণ্ট্ৰল কৰে অ'কে আৰু সেইটো আমাৰ অপশ্যন নাম্বাৰ এটো শুদ্ধ অঁ নেক্সট কথাটো কৈছে কেন্দ্ৰীয় চেণ্ডৰ ঐশ্বিক কাৰ্য নিয়ন্ত্ৰণ আৰু পৰিচালনা কৰে অঁ গোটেই কাৰ্বাৰটোতো আমাৰ ব্ৰেইনেই পৰিচালনা কৰে ন চ' ইয়াৰ ফলত লিংক আছে চ' আৰু দুয়োটাই শুদ্ধ হয় ছ' অপচন নাম্বাৰ কি হ'বগৈ টুৱেণ্টি চেভেন নাম্বাৰটো অপশ্যন নাম্বাৰ আমাৰ কি হ'বগৈ আনচাৰটো অপশ্যন নাম্বাৰ এ হ'ব এ আৰু আৰ দুয়োটাই শুদ্ধ আৰ হৈছে এৰ শুদ্ধ বাখ্যা অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িলোঁ আঠাইছ নম্বৰ কুৱেশ্যনটোলৈকে তৰাবোৰ তিৰবোৰে থাকে কিন্তু গ্ৰহবোৰে নাথাকে এইটো শুদ্ধ কথা তৰাবোৰে টিবিৰে থাকে গহবোৰে নাথাকে কাৰণ তৰাবোৰ আমাৰ পৰা বহুত দূৰত থাকে আৰু গহবোৰ আমাৰ ওচৰত থাকে তাৰ পৰা অহা পুৱৰ ৰশ্মিবিলাকে কিছুমান অষ্ট্ৰাকত ট্ৰেভেল কৰিব নোৱাৰে আৰু কি বুলি কয় হেৰিবিলাকে গ্ৰহবিলাকে কি কয় প্লেনেটবিলাকে কি কয় আমাৰ ওচৰত থাকে চ' তাৰপৰা আমাৰ পটককৈ আমাৰ চকুত পৰে চ' গহবোৰে সেইকাৰণে কি হৈ যায়গৈ টিভিয়ে নাথাকে অ'কে ছেকেণ্ড অপশ্যনটো কি দিছে গহবোৰতকৈ তৰাবোৰৰ আকাৰ বহুত ডাঙৰ একদম সঁচা গহবোৰৰ আকাৰ আমি যদি এতিয়া চাওঁ এতিয়া আমি আকাশত কি হয় গ্ৰহৰ কিছুমান বস্তু আমি দেখা নাপাওঁ গতিকে আমি তৰাটো দেখি আছোঁ তহঁতো এটা কাৰণে দেখাই আছোঁ ডাঙৰ হয় ডাঙৰৰ পৰা বস্তুটো আহি পেলাই একদম সৰু হৈ পেলাই আমি একদম বিন্দু আকাৰে দেখাই আছোঁ কিন্তু গ্ৰহটো তাতকৈ সৰু হয় কাৰণ আমাৰ চকুত আহি ধৰাই নোপোৱাহি ঠিক আছে চ' দুইটা বস্তুৱে শুদ্ধ দুইটা বস্তু যিহেতুকে শুদ্ধ হ'ব তেনেহ'লে আমাৰ কি হ'বগৈ অপশ্যন নম্বৰ এ শুদ্ধ হ'ব কিহৰ কাৰণে এই আকাৰৰ বেলুকত তিৰি বিৰাই থকাটো এটা লিংক আছে যিহেতুকে সেই আকাৰত ডাঙৰ শ্ব তাক আমি দেখা পাওঁ আৰু যিহেতুকে সেই আকাৰত সৰু স্বামী তাক আমি দেখা নাপাওঁ দেখা নাপাওঁ কাৰণে তাৰ পোহৰটো সেই আমাৰ চকুত নপওঁহি ঠিক আছে অপশ্যন নাম্বাৰ এইটো শুদ্ধ হ'ব আমি নেক্সট টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যনটো আগবাঢ়িছোঁ আৰু ইয়াত সুধিছে সিহঁতৰ ধাতৱীয়ে ধৰ্মৰ অধক্ৰমত সজাব দিছে অধক্ৰম মানে কি ডাঙৰৰ পৰা সৌলে মানে অধকৰ্মে আমি কয় নহয় এইটো অধপটনে গ'লি কয় নে নহয় কয় অধপটন মানে কি ভাল হ'ব এটা বেয়া গ'লি মানে এটা বহুত ডাঙৰ মানুহ আছিলে এতিয়া সৌৰ মানুহ হৈ গ'লে হয়নে নহয় ডাঙৰৰ পৰা সৌলে অধপতন অধক্ৰম ঠিক আছে এই বস্তু মনসে বা ইংলিছত তেনেকৈ চালেও হ'লে আমাক ডিচেণ্ডিং ডি দি মানে কি ডাঙৰ ডাঙৰ পৰা সৰুলে তেনেকৈ চাব পাৰে অ'কে এতিয়া আমি কুৱেশ্যনটোলৈ আহিছোঁ কি কি দিছে ছ'ডিয়াম চিলিকন ক্ল'ৰিন মেগনেছিয়াম আৰু এলুমিনিয়াম আৰু এইটো যদি আমি চাবলৈ যাওঁ একদম আমি এটা সদায় আপোনালোকে মনত ৰাখিব ক্ল'ৰিনটো হৈছে চবতকৈ হায়েষ্ট ধাতৱিয় ধৰ্ম থকা তে ক্ল'ৰিন চবতকৈ আগত ক'ত আছে চাওকচোন ক্ল'ৰিন অপচন নাম্বাৰ এইট আছে এতিয়া অপশ্যন নাম্বাৰ এইট আছে মানে অপশ্যন নাম্বাৰ এইট আৰু বাকীটো বাদ দিয়ক আপুনি চবতকৈ সদায় যেনে প্ৰত্যেকতে এই হাই লেট থাকে সদায় ক্ল'ৰিনত থাকে আৰু সৰু সদায় ছ'ডিয়ামত থাকে চ' সেই ক্ল'ৰিন আৰু ছ'ডিয়ামটো আমি বিচাৰিলে আমি আনচাৰটো পাই যাম তে অপশ্যন নাম্বাৰ এইটো হয় বাকীখিনি আমি চিৰিলিটো থাকক ন থাকক আমি পিছত কথা হ'ব মুঠতে আমি আমাৰ টাৰ্গেট দুটাৰ পিছত আমি পাই গ'লো যেতিয়া পিছৰখিনি এনেই মিলি যাব ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ তলৰ কোনটো অশুদ্ধ জোৰ বুলি কৈছে তো অশুদ্ধ জোৰ বুলি কাৰ লগত কি ধৰি লওক হেৰি আছে এচিড আছে সেইটো বস্তু আমি চাব লাগে খালে ঠিক আছে এতিয়া চাব কেনেকুৱা আমাৰ ইয়াত চাওক অশুদ্ধ জব বিলাহীত কি থাকে এইটো তাৰটেৰিক এচিড বুলি কৈছে তাৰটেৰিক এচিড ক'ত থাকেনো তেতেলি যে থাকে হয়নে বিলাহীটোত কি থাকে চাইটিক হেৰি থাকে চাইটিক এচিড থাকে এচিডিক এচিড থাকে হয়নে তে পৰুৱা খঙত মিঠাইন এচিড এইটো শুদ্ধ টেঙাৰ ফলত চাইটিক এচিড সেইটো শুদ্ধ দৈত ইলেক্ট্ৰিক এচিডো শুদ্ধ তে কোনো গৈ ই নহয় কাৰণ তাৰাটিক এছিড ক'ত থাকে তেতেলী টেঙাত থাকে চ' অপশ্যন নাম্বাৰ কি হ'বগৈ এইটো শুদ্ধ হ'ব কাৰণ যিহেতুকে আমাক অশুদ্ধ জোৰটো উলিয়াব দিছে শুদ্ধ নহয় কিন্তু অশুদ্ধ ঠিক আছে এই বস্তুবিলাক মনত ৰাখিব দি ক'ৰবাত নহ'ব ক'ব ক'ৰবাত হ'ব বুলি ক'ব তে আমি সেই বস্তুটো চাব লাগিব কিন্তু ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়োঁ ইয়াত কৈছে চাওক কে এন অ' থ্ৰী আৰু এ জি এন অ' থ্ৰী আৰু ইয়াত দিয়া হৈ আছে মেগনেছিয়াম ক্ল'ৰাইড আৰু এইবিলাক কি হৈছে এলুনিয়াম আৰু কাৰ্বন অ'কে এতিয়া চাওক কথাটো কেনেকুৱা মিলাব হৈছে মিলাবলৈ এইটো বস্তু একদম ইজি আপোনাৰ চাগে অকণ কনফিউজন হ'ব পাৰে কুৱেশ্যনটো দেখাৰ পিছত একো অসুবিধা নাইকিয়া একদম চিম্পুল কথা চাব আপুনি ইয়াত কি কি আছে চাওক প্ৰথমতে পটাছিয়াম এইটো কি পটাছিয়াম নাইটেড হয় নে নহয় কি আছে পটাছিয়াম থকা ৱৰ্ড থকা ক'ত আছে চাওকচোন পটেছিয়াম আছে ক'ত আছে অপশ্যন নম্বৰ চি মানে কি হৈ গ'লগৈ এ টু এছ হ'ব এ টো যদি এছ হয় এ এছ ক'ত আছে চি আৰু ডি কোনো কাৰণত নহয় হ'ব এ আৰু বি অ'কে নেক্সট চাওক আপুনি ইয়াত চি এ নেক্সট ক'তো চাব কমন চাওঁ কমন আছে নেকি ডি টু আৰ বুলি দিয়া হৈ আছে ডি টু আৰ মানে ডি টু আৰ দিয়া হৈ আছে অ'কে নেক্সট কি আছে এতিয়া আমাক মিলাব লাগে কি বি আৰু চি আমি মিলাব লাগে এতিয়া চাওক ইয়াত কি আছে ৱৰ্ডটো এম জি মেগনেছিয়াম চ' লগে লগে আপুনি কিউত ধৰিয়ে লওক তে চি যদি কিউ হৈ যায় অপশ্যন নাম্বাৰ কি হৈ যাব তে অপশ্যন নাম্বাৰ কি হ'ব আমাৰ বি টো হ'ব এতিয়া বস্তুটো কেনেকুৱা ইয়াত মেগনেছিয়াম আছে আমি মেগনেছিয়াম ৰ'দটো চাইছোঁ ইয়াত এ জি আছে চিলভাৰ আছে আমি চিলভাৰ আমি ওপৰলৈ চাম তেনেকুৱা বি টো পি হ'ব আৰু চি টো কি হ'বগৈ কিউ হ'ব মানে অপশ্যন নাম্বাৰ বি টো আমাৰ শুদ্ধ হ'ব অ'কে বুজি পাইছোঁ কথাটো আমি নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ জিনিয় বিশ্বুতীয় জিনিয় বিশ্বটো আমি যদি চাবলৈ যাওঁ বিশ্বতি দেখা যায় তেতিয়া ক'ত হ'ব জিনিয় বিশ্বটো আমি দেখা যায় কিয় নহ'বগৈ অপশ্যন নাম্বাৰ বি হ'ব ক্ষুদ্ৰ জনসংখ্যাত ক্ষুদ্ৰ জনসংখ্যাবিলাক জিনিয় বিশ্বটি ঘটে মানে কি হৈ যায় ইহঁতৰ চাৰ্কুল জিনবিলাক চাৰ্কুলেট নহয় চাৰ্কুলেট নহয় কাৰণে কি হৈ যায় বস্তুটো আমাৰ আইতা আমাক কয় নহয় সাতজন মূলৈকে বিয়া পাতিব নোৱাৰি নিজৰ ফেমিলি মানুহক সেই জিনৰ চাৰ্কুলেট হ'ব লাগে মানে আমি বস্তুটো কি হৈ যায় আমাৰ নিজৰ মানুহখিনিৰ লগত আমাৰ চাৰ্কুলেট হ'ব লাগে তেতিয়াহে বস্তুটো হয় অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ থাৰ্টি থ্ৰী নম্বৰটো অৱতল দাপোৰ এখনৰ ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা আপত্তিত ৰশ্মি আপতন কোনটো কিমান খুলিছে আৰু এইটো আমি কি হৈছে অৱতল দাপোনৰ ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা আপত্তিত ৰশ্মি আপতন মানে কি হয় কথাটো ভাস্কেন্দ্ৰৰ মাজেৰে গ'লে কি হয় সি আকৌ একো বিস্তুত নহয় বা সি ছেইম ডাইৰেকশ্যন আকৌ উভতি আহে নাই মানে বস্তুটো কেনেকুৱা হৈ যায় এতিয়া অবতল লাবোৰ এখনত এইটো থাকিলে এইটো এইটো আছে ভাস্কেন্দ্ৰ আছে চি এইটো আহি পেলাই কি হ'ব আকৌ সেই একেবাৰে উভতি গুচি যায় হয়নে নহয় ই কি এংগল ফৰ্ম কৰিলে নকৰিলে চ' কি হ'বগৈ অপশ্যন নাম্বাৰ চি অপশ্যন নাম্বাৰ জিৰ' হ'ব জিৰ' ডিগ্ৰী অ'কে নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ অ'কে আলুৰ চিপ্ছৰ পেকিঙৰ তলত কোনটো গেছ ব্যৱহাৰ কৰা হয় আৰু এইটো আমি চবেই সকলোৱে আলু খাওঁৱেই চিপ্ছ খাওঁৱেই হয় নাই নাইট্ৰজেন হয় কিয়নো নাইট্ৰজেনটো দিয়ে ই ঠাণ্ডা হৈ থাকিবৰ কাৰণে ঠাণ্ডা হ'লে কি হ'বগৈ ই জাৰু নগদিব জাৰু নগদিলে কি কি হ'ব এই বস্তুটো বেয়া নহয় এতিয়া আমি চাবচোন আমি চিপছৰ পেকেটত কি হয় গেছ থকাটো খাই আমি ভাল পাওঁ গেছ নাথাকাতো আমি খাই কিবা সেমেকি যোৱাৰ নিচিনা লাগে হয়নে নাই চ' অপশ্যন নম্বৰ কি হ'বগৈ বিটো শুদ্ধ হ'ব নাইট্ৰজেন অ'কে আমি নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ তলৰ কোনটো তাপগ্ৰাহী বিক্ৰিয়াৰ প্ৰক্ৰিয়া বুলি সুধিছে এইটো আমাৰ কি হ'বগৈ চাওক কথাটো কি আমি ইয়াত চাবলৈ গ'লে কি হ'বগৈ তাপৰ গাহী বিক্ৰিয়াৰ উদাহৰণ বুলি ক'লে আমি জানো যে শুকান বৰফৰ যি শুকান বৰফ ৰিলেটেড যি কিবা থাকে শুকান বৰফ বা বৰফ গলিছে তাত আমাৰ কি হৈছে তাপৰ গাহী থাকেই তেতিয়া অপশ্যন নাম্বাৰ কি হ'বগৈ টু টো শুদ্ধ অকে নেক্সট কি হ'ব যে আমি পানীৰ ভাৱ হৈছে হয় নাই মানে বাচি ভ্ৰমণ হৈছে পানী ঘনি ভূমাণ হোৱাটো নহয় ঘনি ভূমাণ হোৱাটো কি আমাক ৰাখি দিছে আমি যদি কিবা এটা গৰম পানী বস্তুবোৰ আমি হাতখনকৈ দি দিওঁ তেতিয়া আমাৰ ফুটুটকৈ পানীখিনি হাতত লাগে সেইটো ঘনি ভৱন বুলি কয় সেইটো নহয় মানে উৰি যিটো গুচি গৈছে কয় সেইটো আমাক কি হয় বাছমন বুলি কয় মানে অপশ্যন নাম্বাৰ ফ'ৰ টু আৰু ফ'ৰটো আমাৰ শুদ্ধ হ'ব তে আমাৰ আনচাৰ কেনে হ'বগৈ থাৰ্টি ফাইভ নম্বৰটো থাৰ্টি ফাইভ নম্বৰটো কি হ'বগৈ আমাৰ ডি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব অপশ্যন নম্বৰ ডি অ'কে আমি নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ দাঁতত থকা কেলচিয়াম ফচপেটৰ প্ৰকৃতি কি সুধিছে দাঁতত থকা কেলচিয়াম ফস্পেটৰ প্ৰকৃতি এইটো এইটো কি হয় যে এচিডিক হয় অ'কে এচিডিক হয় আমাৰ আমাৰ দাঁতটো ক্ষয় যায়গৈ ক'লে কয় ন ক্ষয় যায়গৈ যে আৰু দাঁতৰ এইবিলাক হেৰি চাব দেই আপোনালোকে এই পি এইচৰ ভেলুবিলাক যে দাঁতৰ পি এইচৰ ভেলু বা এচিড বৰষুণৰ পি এইচৰ ভেলু কি হয় আৰু আমাৰ হিউমেন বডিত কিমান থাকে ব্লাডত কিমান থাকে গাখীৰত কিমান থাকে এইবিলাক আছেই চাব ইয়াত আপোনাৰ চেপ্তাৰটোতে আছে আপোনালোকে চাব পাৰিব চাই পেলাই আপোনালোকে পুনৰ দেখি ল'ব ইয়াৰ আপোনাৰ এম চিকোত প্ৰায় আহে অ'কে ইয়াত এইটো কি হ'ব দিয়া ইয়াৰ আনচাৰটো কি হ'বগৈ অপশ্যন নাম্বাৰ বিটো শুদ্ধ হ'ব এচিডিক অ'কে নেক্সট কুৱেশ্যনটো আমাৰ ইয়াত চাওক কি দিছে মানুহৰ শৰীৰত তেজ তেজ চলাচলৰ সঠিক হেৰিটো দেখাব দিছে তে আমি এটা বস্তু কি জানো যে আমি হাৰ্টৰ পৰা হিজ মানে হাওঁফাওঁৰ পৰা হৃদযন্ত্ৰলৈ আহে মানে লাংচৰ পৰা আমাৰ হাৰ্টলৈ আহে আৰু হাৰ্টৰ পৰা লাংচলৈ যায় তে সেই প্ৰথমখন আমি সেইটো বস্তুটো চাওঁ সেই বস্তুটো চাবলৈ হ'লে কি হ'বগৈ আমি কোনকেইটা শুদ্ধ বুলি ক'ব পাৰিম আমি চি আৰু ডিটো আমাৰ শুদ্ধ হৈ আছে বাকীকেইটা আমাৰ কি হৈ আছে নহয় অ'কে আৰু চি আৰু ডিটোৰ ভিতৰত যদি কম্পেয়াৰ কৰিবলৈ যাওঁ আমি সদায় কি জানো যে হাৰ্টৰ পৰা আমি ল'ৱাৰ পাৰ্টলৈ আহে ল'ৱাৰ পাৰ্টৰ পৰা আকৌ কি হৈ যায় হাৰ্টলৈ যায় তে ইয়াত কি হৈছে ইয়াৰ ডাইৰেকশ্যনটো কি দিশত ওলগাই দিয়া নাই নাই বাৰু যে ইয়াৰ হাৰ্টৰ পৰা ইয়ালৈ আহিছে মানে বস্তুটো তলৰ পৰা ওপৰলৈ গৈছে বুলি কৈছে ইয়াত চাওক ওপৰৰ পৰা তললৈ আহিছে ইয়াত তলৰ পৰা ওপৰলৈ গৈছে চ' এই বস্তুটো ৰাইট হ'ব আৰু এইফালে ই মানে ই বস্তুটো ওপৰলৈ গৈছে আকৌ ইটো তললৈ আহিছে চ' অপশ্যন নম্বৰ কি হ'বগৈ চিটো শুদ্ধ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ তলৰ কোনটো জীৱ ভৰ শক্তি উৎস নহয় বুলি কৈছে এইটো চাওক মই আপোনাক অলপ আগত কৈছিলোঁ যে কিতাপৰ শেষৰ ফালে থকা এম চি কিউবিলাক একদম হাণ্ড্ৰেড পাৰ্চেণ্ট আহি চ' কি হ'বগৈ এইটো কুৱেশ্যন এই তাৰে হয় জীৱ হোৱাৰ শক্তি উৎস আমাৰ ইয়াৰ যিটো আছে যে আপোনাৰ প্ৰাকৃতিক সম্পন্ন নেকি মঞ্চ বা শক্তি শক্তি উৎসৱ সেই তাৰ পৰাই আহিছে আৰু এইটো আঠত্ৰিছ নম্বৰ কুৱেশ্যন আমাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ ডিটো হ'ব এইটো নিউক্লিয়ৰ শক্তি এইটো কিয় কিতাপৰ শেষত থকা কুৱেশ্যন এইটোৱে অ'কে নিউক্লিয়ৰ শক্তি নেক্সট কথাটো আহিলে নেক্সট কুৱেশ্যনটো তলৰ কোনটো ৰূপত বেছিভাগ উদ্ভিদে নাইট্ৰজেন গ্ৰহণ কৰে থাৰ্টি নাইন নম্বৰ কুৱেশ্যনটো ইয়াত কি হ'বগৈ চাওক এই কোনটো কোনটো হ'ব চাওকচোন আমি চাবলৈ যাওঁ নাইট্ৰজেন গ্ৰহণ কৰে বুলি কোৱাৰ লগে লগে আমি এটা বস্তু বন ৰাখিব সদায় নাইট্ৰজেন বুলি কোৱাৰ লগে লগে আমি নাইট্ৰেট নাইট্ৰেট বস্তু কিছুমান ইউজ থকাও আমি বস্তুবিলাক আমি প্ৰথমতে লক্ষ্য কৰিব লাগিব এতিয়া চাওক নাইট্ৰজেন বুলি কৈছে তে নাই ওৱাৰটো থকা কথা অপচন নম্বৰ দুইত আছে আৰু অপশ্যন নাম্বাৰ তিনি ফ'ৰ আছে হয়নে কথাটো এতিয়া চাওক কথা তাৰে ভিতৰত আমাৰ কি হ'বগৈ থাৰ্টি নাইন নম্বৰ কুৱেশ্যনটো আমি কৰি আছোঁ অ'কে তে বস্তুটো কি হ'বগৈ আমি ইয়াত বায়ুমণ্ডলী নাইট্ৰজেনটো অলপ কথাটো অলপ বেলেগ হৈ যায় হৈ গ'ল তে সেই বস্তুটো আমি ইয়াত নাচাওঁ এতিয়া আমি কি হ'বগৈ বস্তুটো আমি কি হ'ব চাব তেনেকুৱা যে আমি দুইটো পাই আছোঁ এতিয়া দুই থকাটো ক'ত আছে অপশ্যন নাম্বাৰ এ আৰু বিত আছে মানে চি টো আৰু আমাৰ ডি টো নহয় এতিয়া আমাৰ কনফিউজনটো ক'ত লাগি আছে কনফিউজনটো হৈছে এক আৰু তিনিৰ মাজত হয়নে চাওক দুইটো ইয়াতো আছে দুইটো আমি চিয়'ৰ দুইটো আমি চিয়'ৰ এতিয়া কনফিউজনটো লাগি আছে এক আৰু তিনিৰ মাজত চাৰি নম্বৰটো নহয় বুলি আমি চিয়'ৰ হৈ গ'লোঁ এতিয়া চাওক এক আৰু তিনিৰ ভিতৰত যদি এক আৰু তিনি যদি আমি চাবলৈ যাওঁ তে প্ৰ'টিনটো কোনো কাৰণ নাইট্ৰজেনযুক্ত নহয় একদম হাণ্ড্ৰেড পাৰ্চেণ্ট থাকিব কোনটো থ্ৰীটো আছে হয় নহয় কথাটো আমি নাজানো কিন্তু আমি বস্তুটো চিয়'ৰটো কি হৈছে চাওক থ্ৰী তে অপশ্যন নাম্বাৰ কি হ'বগৈ বিটো শুদ্ধ হ'ব অ'কে একদম চিম বুজি পালে নাই কথাটো নাইট ৱাটোক থকাৰ কাৰণে আমি কি কৰিলোঁগৈ অপশ্যন নাম্বাৰ দুইটো আমি চিয়'ৰ হৈ ল'লোঁ অ'কে পাইট্ৰাইট্ৰ নাইট্ৰজেনৰ কথাটো ইয়াত আহিব নোৱাৰে কোনো কাৰণত থাকিলে কোনটো এ আৰু বি বোলে এইটো অপশ্যন আৰু এইটো অপশ্যন নম্বৰ নহয় ভয়গ কিন্তু ওৱান আৰু টু এ আৰু বি হ'ব ইয়াত দুই টো দুইটো মিলি আছে খালী থাকিলে কোনো আমাৰ এক আৰু তিনি ওপৰত আমাৰ কম্পিটেশ্যনটো লাগিব লাগিব এতিয়া আমি কোনটো হ'ব আৰু প্ৰটিনটো কোনো কাৰণত নহয় এইটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ তে কোন হ'বগৈ থ্ৰী হ'ব ই নহ'লেও হ'ব লাগিব ঠিক আছে চ' সেইকাৰণে আমাৰ বস্তু আমি নাজানিলেও আমি আনচাৰ পাই যাওঁ অপশ্যন নাম্বাৰ কি হ'বগৈ বিটো শুদ্ধ হ'ব অ'কে চল্লিছ নম্বৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ ইয়াত যে কপাৰ অক্সাইড আৰু হাইড্ৰজেন দিয়া আছে আৰু কপাৰটো আকৌ কি হৈছেগৈ এইটছ টু অ'হ মানে পানীলৈ কনভাৰ্ট হৈছেগৈ অঁ এতিয়া আমাক সুধিছে কি যে কপাৰ অক্সাইড বিজাৰিত হৈছে কপাৰ অক্সাইড বিজাৰিত হৈছে হাইড্ৰজেন জাৰিত হৈছে কপাৰ জাৰিত হৈছে পানী বিজাৰিত হৈছে অ'কে এতিয়া আমি এটা বস্তু কেনেকৈ জানো জানেনে ইয়াত আমি এতিয়া কি বস্তুটো জানিম ইয়াত চাওক কপাৰ কি কৈছে অক্সিজেনটো হেৰুৱাইছে অক্সিজেন হেৰুৱাইছে মানে কি কি জাৰিত হৈছে ত' অক্সিজেন যেতিয়া যিহেতুকে সি জাৰিত হৈছে তে অক্সিজেন সি জাৰিত হৈছে অক্সিজেনটো কি হৈ গ'ল জাৰিত হৈছে হ'ল অক্সিজেন জাৰিত মানে কপাৰটো জাৰিত হৈছে অক্সিজেনটো হেৰুৱাইছে কাৰণে কপাৰ জড়িত হৈছে এতিয়া কপাৰ জড়িত হৈছে ক'ত আছে অপচন নম্বৰটো অপচন নাম্বাৰটো কি আছে থ্ৰী অ'কে থ্ৰীটো আমাৰ শুদ্ধ নেক্সট আমি আৰু কি চাব লাগিব এতিয়া থ্ৰী থকা আপচন থ্ৰী থকা কোন কোন আছে থ্ৰী থকা এ দুটাটো নাই এতিয়া থ্ৰী থকা থাকিলে এ দুটা আছে ফ'ৰ আৰু ফ'ৰ টু আছে হ'লে এতিয়া আমি কম্পিটিশ্যনটো কৰিম এতিয়া কি হ'বগৈ বস্তুটো চাওক আপুনি এতিয়া কাক লগত কমিশ্যন কৰি আমি ফ'ৰলৈ গুচি গ'ল পানী বিজাৰি এতিয়া চাওক কপাৰে কি হৈছে অক্সিজেনটো হেৰুৱাইছে কাৰণে জাৰিত হৈছে আৰু হাইড্ৰজেনে কি কৰিছে অক্সিজেনটো গ্ৰহণ কৰিছে চ' সি কি হ'ব ওবেচিলে বিজাৰিত হ'ব চ' অপশ্যন নাম্বাৰ কি হ'বগৈ ফ'ৰটো ঠিক আছে এতিয়া আমাৰ অপশ্যন নাম্বাৰ এটো শুদ্ধ হ'ব ঠিক আছে অক্সিজেন হেৰুৱালে কি হৈ যায়গৈ আমি জাৰিত আৰু অক্সিজেন গ্ৰহণ কৰিলে কি হ'বগৈ বিজাৰিত এতিয়া চাওক আমি উশাহ লৈছোঁ উশাহ ল'লোঁ ওপৰলৈ অক্সিজেন লৈছোঁ চ' আমি কি হৈছেগৈ বিজাৰিত অক্সিজেন হেৰুৱাই এৰি দিছোঁ কি হৈছে গৈ এইটো জাৰিত হৈছে অ'কে অপশ্যন নাম্বাৰ এইটো শুদ্ধ হ'ব আমি ফৰ্টি ওৱান নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িলোঁ এফ ই টু আৰু টু এ এল এ এল টু মানে এলুমিনিয়াম এলুমিনিয়াম অক্সাইড আৰু আইৰণ ওপৰ এটা উদাহৰণ দিয়ে এই আপোনালোকক মই অলপ আগত কথাটো কৈছিলোঁ যে বিয়ালৈ যোৱা বা এনেকৈ চব্জি বনোৱা হয়নে নাই এই চাওকচোন ইয়াত কি হৈ আছে ইয়াত দুটা আছে আৰু এটা আহি পেলাই ব্ৰেক কৰি পেলাই তাক ছেপাৰেট কৰি পেলাই ই চেপাৰেট হৈ গ'ল তাক কি হ'ব লাগিব ই অপসৰণ কৰিছে না কাই যে লগৰ ফ্ৰেণ্ডটো আহিছে তোমালোক দুজন মা আৰু তুমি বিয়ালৈ গৈছিলা লগৰ ফ্ৰেণ্ডটোৱে পাই তোমাক আঁতৰাই দিলে মা এক্সট্ৰা হৈ গ'ল কিন্তু কি আছিলে অপসাৰণ বিক্ৰিয় উদাহৰণ আছিলে নাই এয়া চাওক অপসাৰণ বিক্ৰিয়া অপশ্যন নম্বৰ কি হ'বগৈ অপশ্যন নম্বৰ চিটো সূত্ৰ হ'ব তেতিয়া কি হ'বগৈ ফ'ৰ্টি ৱাৰ্ড নম্বৰটো কি হ'বগৈ অপশ্যন নাম্বাৰ চি অ'কে আমি ফৰ্টি টু নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ তলৰ কোনটো অপৰাপৰা অপৰম্পৰাগত শক্তি উৎসৱ বুলি কৈছে আৰু অপৰম্পৰাগত শক্তি মানে কি হয় বস্তুটো যে আমি যিবিলাক বস্তু কি হৈ যায়গৈ হেৰি হয় বুলি ক'ম আমি শেষ হৈ যায় বা শেষ হৈ নাযায় তেনেকুৱা ডিপেণ্ড কৰিবলৈ আমি পৰম্পৰাগত বা অপৰম্পৰাগত আমি ক'ব পাৰোঁ তে ইয়াত আমাক বস্তু কি হ'বগৈ তাপভিত্তিক শক্তি প্ৰকল্পটো হ'ব কিয় হ'বগৈ কথাটো যে চাওক উৎস কোনটো অপৰম্পৰাগত শক্তি উৎস হ'ব এইটো হ'বগৈ অপশ্যন নাম্বাৰ কি হ'বগৈ এইটো ফৰ্টি টু নম্বৰটো অপশ্যন নাম্বাৰ হ'ব বি টো হ'ব আপোনাৰ হেৰি তাপভিত্তিক শক্তি প্ৰকল্প ঠিক আছে অ'কে আমি নেক্সট কুৱেশ্যন আমি আগবাঢ়িছোঁ আৰু লেন্সৰ এখনৰ ফ'কাছ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য হৈছে এক মিটাৰ তে ক্ষমতা হ'ব খুজিছে আৰু ফ'কাছ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য যদি এফ হয় তেনেহ'লে ই কি হয় ক্ষমতা কি নহ'ব আমি কি জানো পি ইকুৱেলটো কি আছিলে ওৱান বাই এফ আছিলে তে ওৱান বাই এফ যদি কি হয় ওৱান বাই এক মিটাৰ বুলি কৈছে তেওঁ ওৱান তে কি নহ'বগৈ ওৱান ডাইমিটাৰ হ'ব ঠিক আছে তে ফ'ৰ্টি থ্ৰী নাম্বাৰটো কে নহ'বগৈ অপশ্যন নাম্বাৰ বি টো হ'ব বি অ'কে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িছোঁ অৱতল লাপোনে গঠন কৰা প্ৰতিবিম্ব বুলি কৈছে অৱতল লাপোনে গঠন কৰা প্ৰতিবিম্ব সদায় কি হয় অৱতল লাপোনে সদায় কি হৈছে ঔষধ প্ৰতিবিম্ব গঠন কৰে আৰু কি হৈছে ডাঙৰ হয়নে বিবৰ্ধিত হয় ঠিক আছে অ'কে ইয়াত দুয়োটা বস্তুটো এনলাৰ্জ আৰু ডিমিষ্ট আছে ইয়াৰ কি হ'বগৈ অপশ্যন নাম্বাৰ চিটো শুদ্ধ হ'ব ফৰ্টি ফ'ৰ নাম্বাৰটো চি নেক্সট ফৰ্টি ফাইভ নম্বৰ কুৱেশ্যনটো আগবাঢ়িলোঁ এইটো আমাৰ এম চি কোৰ লাষ্ট কুৱেশ্যন কি দি আছে চাওক এ বি চি ডি ই মৌলৰ পাৰমাণৱিক সংখ্যা ক্ৰমে নাইন ইলেভেন ছেভেনটিন টুৱেল্ভ আৰু থাৰ্টিন কোনযোৰ মৌলক একেটা বৰ্গত ৰাখিব পাৰিব বুলি সুধিছে এতিয়া চাওক একেটা বৰ্গত ৰাখিবলৈ পৰা বুলি কোৱাৰ লগে লগে বস্তুটো কি হ'বগৈ যাৰ আউটাৰ চেলত মানে শেষ চেলত কি থাকিব লাগিব ছে'ম নাম্বাৰৰ ইলেক্ট্ৰন থাকিব লাগিব এতিয়া কথাটো কি হৈ আছে নাইন আছে নাইন আছে মানে কে হ'বগৈ টু ছেভেন নেক্সট এয়া টু ইলেভেন মানে ইলেভেন টু এইট ওৱান ছেভেন থ্ৰী মানে কি হ'বগৈ টু এইট ছেভেন নেক্সট এটা টুৱেলভ আছে কি নহ'বগৈ এইটো মই হেৰি কৰি দিলোঁ টুৱেল টুৱেলভ আছে মানে টু এইট টু নেক্সট থাৰ্টিন আছে মানে টু এইট থ্ৰী এতিয়া চাওক ছেভেন টকা কোন আছে ছেভেন টকা এইটু মানে এ আৰু চি এ আৰু চি ক'ত আছে অপচন নাম্বাৰ চিত আছে যে অপশ্যন নাম্বাৰ চিটোৱে আমাৰ শুদ্ধ হ'ব তে এই ফৰ্টি ফাইভটা কুৱেশ্যনে আছিলে আমাৰ কামৰূপ ৰুৰেলৰ এম চিকিউখিনি আমি চ'ল্ভ কৰিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে যদি কিবা অসুবিধা পাইছে আমাক কমেণ্টত কমেণ্ট কৰি জনাব আমি তাৰে অসুবিধাসমূহ সুবিধা কৰিবলৈ আমি চেষ্টা কৰিম আৰু যিমান পাৰোঁ আমি চেষ্টা কৰি গৈছোঁ আপোনালোকৰ সুবিধা হোৱাকৈ আমি বস্তুসমূহ বুজাই যাবলৈ আৰু নেক্সট কুৱেশ্যনখিনি আমি অলপ এনেই আলোচনা কৰি দিছোঁ বাৰু ভাল শক্তি উৎসসমূহ গুণসমূহ কি কি ভাল উৎসৱ কি হয় কম তাৰ মৃতব্যই হয় চাই হেৰি কি হয় প্ৰদূষিত কম হয় বা আমাৰ কি হয় কম কম খৰচতে গোটেই বস্তুটো হৈ যায় কম সময় লাগে সেই বস্তুটো সৰু শক্তিৰ সৈতে জীৱাশ্মুৰ ইন্ধনৰ তুলনা কৰিব লাগে সৰু শক্তিৰ লগত জীৱাশ্মুৰ ইন্ধনৰ তুলনা কি সৰু শক্তিটো আমাৰ কি হয় এইটো নেচাৰেলি আহে আৰু জীৱাশ্ম কি হয় যে আমি কয়লা বস্তুবিলাক কি হয় প্ৰস্তুত কৰা হয় এটা সময়ত শেষ হৈ যাব পাৰে অন্তচ্ৰাবিতন্ত্ৰ বুলিয়ে কি বুলি কয় আয়োজিন লবন খোৱাটো কিয় প্ৰয়োজন কাৰণ আয়োজিনত কি হয় যে আমাক কি হয় যে আয়োদিন দিয়ে আৰু আয়োজনে আমাক কি হয় যে বডিটো চাৰ্কুলেট কৰাত ব্লাড চাৰ্কুলেট কৰাতে হওক তেনেক্ষেত্ৰত আমাক হেল্প কৰে ন সেইটোৱে কেন্দ্ৰীয় চিনাক্ত পাণ্ডিয় চেনেণ্টৰ কিহেৰে গঠিত প্ৰতিপ ধনু কি প্ৰতিপ ধনু মানে যে আমি যে গৰম পানী হাতত হাত লগালে যে হাতখন ঘপককৈ লৈ আহোঁ যে প্ৰতিপ কিয় কৰে ন সেই বস্তুটো আহিব তাৰ নাম ছিষ্টেমৰ কথা আহিব নেক্সট আহিলে পৰীক্ষা তলত থি এম এল চডিয়াম ছালফেট আৰু তেখেতৰ পোৱা পৰ্যবেক্ষণ কি ডিঅপ'খন বিক্ৰিয়া বোলা কিয় বোলা হয় এই বস্তু চালে এইটো কিতাপতে আছে চাই ল'ব পাৰিব আপোনালোকে এটা চীনা মাটি দুই গ্ৰাম কপাৰ পাউদাৰ লোৱা আৰু ইয়াত গৰম কৰা কিছু সময়ৰ পিছত কি হ'ব তেনেকৈ ধৰি লওক পৰ্যবেক্ষণৰ কিতাপতে অলৰেডি আছে এইটো মেটছ এটা একদম মন দেখুৱা মেটচ এটা আহিবই আপোনালোকে ধুনীয়াকৈ একদম বস্তুবিলাক ৰেডি কৰিব আৰু অগত লেন্সত ফ'কাছ কি হয় পজিটিভ হয় নিগেটিভ হয় লক্ষ্য বস্তু ইউটো কি হয় সেইবোৰ মনত ৰাখিব হাইপাৰ মেট্ৰ'পিয়াক কি হাইপাৰ মেট্ৰাক সংকটত দেখুৱাই চিত্ৰ ৰশ্মি চিত্ৰ অংকন কৰিবলৈ দিছে হাইপাৰ মেট্ৰ'পিয়া কি আছিলে যদি বস্তুটো আপোনাৰ ওচৰৰ বস্তু দেখা নাপায় হয়নে উদৰ বস্তু ভালকৈ দেখা পায় সি উত্তৰ লেঞ্চ ইউজ কৰে হয়নে এইবিলাক ৰশ্মি চিত্ৰবিলাক আছে ন কিতাপত ছোৱালী হৈ গ'ল ধুনীয়াকৈ জীৱাচমৰ কি বিৱৰ্তনৰ সময়ত যিবাচময় এইটো আহে দেই বিৱৰ্তনৰ সময়ত জীৱাচমৰ সময়ে আমাক কি কয় এইটো সেইটো একদম আহে যি পথ চুদ্ধ কি প্ৰজাতিকৰণ এই কথাটো আহিব পাৰে প্লাষ্টাৰ পেৰিচটো একদম হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকে মনত ৰাখি থ'ব প্লাষ্টাৰ পেৰিচৰ কথা এটা আহেই আৰু প্লাষ্টাৰিছৰ সংকেতটোৰ কথা আহেই মানে পৰীক্ষাত বিজ্ঞাপোৰ সম্পূৰ্ণকৈ লিখিব লিখিব দিছে ইয়াৰ আমি বেলেঞ্চ কৰিব দিছে বেলেঞ্চ কৰি চাই ল'লেই হ'ল আমাৰ ধুনীয়াকৈ বি এছ চি এলটো ইয়াত নাইকিয়া ইয়াত আমি লিখি ল'ব লাগিব বস্তুটো এনেকৈ আমি কৰি ল'ব লাগে অ'কে নেক্সট পাৰ্মানেণ্ট আৰ্কাৰ বুলিলে কি বুজে সমান্ত গেছ কিয় একেটা বৰ্গত সুকীয়া এইটো চাব দিয়া লাগে সমান্ত গেছবৰ্গত কিয় একেটা সুকীয়া স্থানত ৰখা হয় সিহঁতে সিহঁতে কি হয় কাৰণে হয় সিহঁতৰ আউটাৰচেলত ভেলুটো সদায় জিৰ' হয় আৰু কি হয় যে সিহঁতে কি হয় যে বেলেগৰ লগত ৰিয়েকশ্যন নকৰে বিগ্ৰিয়া নকৰে চ' সেইটো কাৰণে সিহঁতে কি হয় যে ওঠৰ নম্বৰ বৰ্গত সিহঁতে নিউট্ৰেলকৈ থাকি যায় মানে ঠিক আছে অ'কে নেক্সট আহিলে শোষণৰ পৰা শুদ্ধটো যদি আহিব পাৰে মানুহে অক্সিজেন কাৰ্বনাইজাইড পৰিবহণ কেনেকৈ হয় অঁ এইটো চাব পাৰে স্নায় কলা কেনেকৈ গঠিত একদম আহে এইবিলাক কুৱেশ্যন মানুহৰ আৰু এই টু হেণ্ড ছিক্সটি ফ'ৰ নম্বৰ কুৱেশ্যনটো মানুহৰ সন্তানৰ লিংগ নিৰ্ধাৰণ কিদৰে কৰা হয় এইটো যে একদম আপোনালোকে চাবই আৰু আৰ্জিত চৰিত্ৰ বংশানুগমী চৰিত্ৰটো কি হয় আৰ্জিত চৰিত্ৰটো হৈছে যেতিয়া মই সাঁতুৰিব শিকাটো আৰ্জিত চৰিত্ৰ বংশানুব কবিটো কেনেকুৱা এতিয়া মোৰ চুলিটো কালাৰটো বোলে অকণ ৰঙচোৱা নিচিনা চকুকেইটা অকণ ঢেলা টাইপৰ তেবিলাক বস্তু মানে কি হৈছে বংশানুগমী চৰিত্ৰ অ'কে আৰ্জিত চৰিত্ৰ হৈছে যেতিয়া ব্লসটো মই বেলেগৰ পৰা আহৰণ কৰোঁ এতিয়া মোৰ দেউতাই ভাল সাঁতুৰিব পাৰে মই নোৱাৰিব পাৰোঁ মই আৰ্ আৰ্জন কৰা নাইকিয়া দেউতাই কৰিছিলে তে দেউতা বোলে চকুটো বোলে অকণ বোলে ব্লেক কালাৰ তে মোৰ চকুটো ব্লেক কালাৰ এইটো হৈ গ'ল মোৰ বংশা নকমি অ'কে সেই বস্তুকে চাব তে এনেকৈ আছিলে এইখনেই কুৱেশ্যন পৰা আছিলে আৰু আমি যিমান পাৰোঁ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত সুবিধা হোৱাকৈ আমি কিছুমান বক্তব্য ৰাখিব চেষ্টা কৰিলোঁ যদি কিবা অসুবিধা হৈছে আপোনালোকে মোক কমেণ্ট কমেণ্ট কৰি জনাব আমি তাৰ শুদ্ধত্ব দিবলৈ আমি প্ৰস্তুত আৰু কিবা যদি অজানিতে যদি কিবা যদি বস্তুটো ভুল হৈ গৈছে অপশ্যন দিওঁতে আপোনালোকে মোক কমেণ্টত কমেণ্ট কৰি জনাব একো নাই ন' ডাউট কিবা কেইটা বস্তু আপোনালোকৰ পৰা শিকিব পাৰিলে মোৰো ভাল লাগিব আৰু এনেকুৱা নহয় যে প্ৰতিটো বস্তু যে শিক্ষকেই চব জানে এনেকুৱা নহয় আমি ষ্টুডেণ্টৰ পৰা শিকিবলগীয়া বস্তু বহুত থাকে বহুতখিনি থাকে মেক্সিমাম আমি ষ্টুডেণ্টৰ পৰা শিকিবলগীয়া হয় সেইকাৰণে আমি আপোনালোকে জনাব অসুবিধা পালে জনাব আমি চেষ্টা কৰিম আপোনালোকৰ অসুবিধাবিলাক সুবিধা কৰি দিবলৈ আৰু সকলোকে শুভেচ্ছা জনাইছোঁ আৰু ভালকৈ পঢ়া শুনা কৰা ভাল হ'ব একো নাই ধুনীয়াকৈ ছাইন্সটো ইজি মেথছো আহি আছে কম দিনত মই কাইলৈ চাগৈ মেথছ আপলোড কৰিমেই আপোনালোকে টেনশ্যন নল'ব ধুনীয়া আকৌ খালি পঢ়ি যাওক কিবা অসুবিধা হ'লে একদম কণ্টেক্ট কৰিব মোৰ ফোন নম্বৰটো মই আকৌ বাৰু আপোনালোকক লিখি দি দিছোঁ নাইন ছেভেন জিৰ' ছিক্স টু এইট জিৰ' ছেভেন থ্ৰী ছিক্স আপোনালোকে কণ্টেক্ট কৰিব একো নাই কিবা অসুবিধা থাকিলে মেথ ছাইন্স ৰিলেটেড আপোনালোকক মই ছ'লভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিবা আজি এই ক্লাছৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ